নমস্কাৰ বন্ধু বান্ধৱীসকল, ভালনে আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভাল। বহুত গৰম পৰিছে, সেইবাবে বাহিৰতে অলপ এই গলতে আছোঁ। তলতে থাকিবলৈ ভাল, ভিতৰত থাকিলে বহুত গৰম হয়। মই আজি 3-4 দিনমানৰ আগতেই দুটামান ভিডিঅ' বনাইছিলোঁ, কিন্তু ভিডিঅ'কেইটা আপোনালোকক দিব পৰা নাই যিহেতু মোৰ স্বাস্থ্যটো অলপ বেয়া আছিলে, সেইবাবে দিব পৰা নাছিলোঁ। আজি ভাবিলোঁ মই এটা ব্লগ বনাই আপোনালোকক দিওঁ। মোৰ ব্লগটো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। কিনো আছে মোৰ ব্লগটোত? মোৰ ব্লগটোত কি আছে অলপকে কৈ দিওঁ বাৰু। মোৰ ব্লগটোত আছে মাটি, ন ভূঁই ৰোৱা দিনাখনি কেনেকৈ মাটি ৰুইছিলোঁ, কি কি বনালোঁ, আপোনালোকক বনোৱা ৰেচিপিসমূহ দেখুৱাম, মাটি ৰোৱা পৰিৱেশ দেখুৱাম, গাঁৱৰ পৰিৱেশ দেখুৱাম আমাৰ, আৰু লগতে আৰু কিবা বস্তু দেখুৱাম যিখিনি আপোনালোকে আগতে দেখিছে নে নাই দেখা নাজানো। সেইখিনি চাবৰ বাবে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, স্কিপ নকৰাকৈ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। এয়া আমাৰ পথাৰত ৰোৱনীয়ে মাটি ৰুই আছে। এয়া আজি আমাৰ ন ভূঁই, এয়া মাটি ৰুই আছে। ময়ো ৰুম বাৰু। মই প্ৰথমতে চাহ অকণমান ৰোৱনীলৈ বনাই ল'ম, তাৰপিছত চাহ দি কৰি ময়ো ৰুম। এয়া চাৰিজনী, এফালে চাৰিজনী ৰুই আছে আৰু এফালে দুজনীয়ে ৰুই আছে। এয়া দেখিছে, এজনী মোৰ ভতিজা হয়, তাই খেলি আছে ৰোৱনীৰ লগত। এতিয়া মই প্ৰথমতে ৰোৱনীক চাহ দিবৰ বাবে মই পানী পিঠা বনাম। পানী পিঠা বনাবৰ বাবে এয়া মই পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িখিনি মই গুলি ল'লোঁ। গুলি লৈ এতিয়া মই এইখিনি পানী পিঠা বনাম। এতিয়া পানী পিঠা কেনেকৈ বনাওঁ চাওঁচোন আহক। তেৱা গৰম কৰি লৈছোঁ, ইয়াতে মই মিঠাতেল দি দিম। তেৱাখনৰ তেলখিনি গৰম হৈছে, এতিয়া মই এই তেলখিনি গুলি লোৱা পিঠাগুড়িখিনিত দি দিম। ইয়াতে দি দিলোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াত আৰু তেল বেলেগকৈ ব্যৱহাৰ কৰিব নালাগে, ইয়াতে হৈ যাব। এতিয়া মই পুনৰ তেৱাখন দি দিছোঁ গেছৰ ওপৰত। মই গুলি লোৱা পিঠাগুড়ি দি দিম। পিঠাটো যিমান ডাঙৰকৈ বনাওঁ সিমানটোকে দি দিব। দি দিলোঁ। এখন এই তলিয়াৰ সহায়ত ঢাকি দিম, দাঙি পিঠাটো লুটিয়াই দিম। একেবাৰে সহজ বনাবলৈ মোৰ হৈ গৈছে। এইটো মই এতিয়া কাঢ়ি দিম। পিঠা হৈ গ'ল দেখিছে, এয়া বহুত ভাল লাগে এনেকৈ বনাই খাই। ইয়াত বিশেষ খৰচ নহয়, অকণমান মিঠাতেল খৰচ হয়। আপোনালোকে ঘৰতে এনেকৈ বনাই শিশুসকলক খুৱাব পাৰে, এইটো স্বাস্থ্যৰ কাৰণেও ভাল। এয়া ময়ো ৰোৱনীৰ লগতে ৰুইছোঁ অলপ। বৰ বিশেষ ৰোৱাৰ অভ্যাস নাই, তথাপিতো ৰোৱনীৰ লগত ময়ো অলপ ৰুইছোঁ। এয়া অলপ ৰুই পেলাই মই আকৌ ভাত বনাবলৈ যাম। অলপ ৰোৱনীৰ লগত লাগি দিছোঁ আৰু। মাটি ৰুই যিহেতু ভালেই লাগে, শাওনৰ বোকা গোন্ধ সকলো অসমীয়াই ভাল পায়, ময়ো ভাল পাওঁ মাটি ৰুই। এয়া মানুহজনে এটা পুখুৰী সিঁচিবলৈ লৈছে,
লগতে মোৰ ল'ৰাটোও আছে পুখুৰী সিঁচাৰ, তাৰ বহুত চখ। ৰোৱনী যদি মাছ ওলায় আৰু ৰোৱনীক সেই মাছেৰে বনাই খোৱাব লাগিব, কি ওলায় এতিয়া চাওঁচোন বাৰু। আহক, মই আজি পিয়ালি পালেং আৰু মাগুৰ মাছৰ জোল বনাবৰ বাবে এয়া পিয়ালি পালেং লৈছোঁ। মই এতিয়া এই পিয়ালি পালেঙৰ পাতখিনি ভালদৰে টুকি লৈ ভালদৰে ধুই পেলাম, তাৰপিছত কুটি পেলাম। এয়া মোৰ মাগুৰ মাছ, এয়া দেখিছে আজি পুখুৰী সিঁচিছিলে মানুহজনে, পুখুৰী সিঁচি পোৱা মাছ। এতিয়া মই এইখিনি ভাজি ল'ম, আৰু সৰু সৰু মাছো আছে, এইখিনি দেখিছে এইখিনি সৰু সৰু মাছ, এইখিনিও মই ভাজিম। কিন্তু মই মাগুৰ মাছকেইটাৰহে জোল বনাম বাৰু। এয়া মই মাছকেইটা এইদৰে ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই আলু এটা বইল কৰি এনেদৰে পিটিকি লৈছোঁ, আদা নহৰু পেষ্ট বনাই লৈছোঁ, এটা পিঁয়াজ কাটি লৈছোঁ, আৰু মই ইয়াত পিয়ালি পালেংখিনি এয়া কাটি লৈছোঁ ধুনীয়াকৈ। এয়া মাছ ভজা কেৰাহীতে মোৰ যিহেতু তেল আছে, ইয়াতে মই পিয়ালি পালেংকেইডাল ভাজি ল'ম। এয়া মই ইয়াতে পাঁচফোৰণ অকণমান দি দিছোঁ, তাতে মই অকণমান পিঁয়াজ দি দিছোঁ, তাতে মই আদা নহৰু পেষ্ট কৰি থোৱা তাৰ অকণমান দি দিছোঁ, আৰু অকণমান হালধি দি দিছোঁ। এতিয়া মই বইল কৰি ৰখা আলুকণ ইয়াতে দি দিম, ইয়াতে দি দিলোঁ। এতিয়া মই পিয়ালি পালেংকেইডাল দি দিম। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ। এতিয়া ইয়াত মই পানী দিম, অকণমান আৰু ভাজি ল'ম, তাৰপিছত পানী দি দিম। এতিয়া ইয়াতে মই পানী দি দিম, পানী দি দিম। এতিয়া এইখিনি মই উতলিবলৈ দিম, ভালদৰে উতল আহিবলৈ দিম। এতিয়াই মাছ দি নিদিওঁ, ভালদৰে যেতিয়া উতল আহিব তাৰপিছত মাছ দিম। এতিয়া মই উতলিবলৈ দিম। এয়া মোৰ জোলখিনি উতলি আছে, ইয়াতে মই এয়া মাগুৰ মাছটো দি দিছোঁ, এইটো মাগুৰ মাছটো দি দিছোঁ, আৰু সৰু সৰু দুটামান মাগুৰ মাছ আছে সেয়াও দি দিম, কাৱৈ দুটামান আছে সেয়াও দি দিম। এয়া কাৱৈ মাছ এয়া দি দিছোঁ। এয়াও দি দিছোঁ। এতিয়া অলপ মই উতলিবলৈ দিম। মাছৰ জোল হৈ গৈছে দেখিছে, এয়া হৈ গ'ল আৰু। এতিয়া মই গেছটো অফ কৰি দিম। এয়া মোৰ মাছৰ জোল হৈ গৈছে দেখিছে, মই এটা বাতিত এয়া উলিয়াই লৈছোঁ ভাত খাবৰ বাবে। এয়া দেখিছে, আপোনালোকে পিয়ালি পালেঙৰ লগত এনেদৰে মাছ বনাই খোৱা নাই যদি খাই চাব, বহুত ভাল লাগে খাই। এতিয়া মই কুচিয়া অকণ বনাম। এয়া কুচিয়া মই কাটি লৈছোঁ, এয়া পিঁয়াজ এটা কাটি লৈছোঁ, আদা নহৰু পেষ্ট কৰি লৈছোঁ, আৰু এটা আলু কাটি লৈছোঁ। এতিয়া মই কুচিয়াখিনি বনাওঁচোন আহক। কুচিয়া মাংস বনাবৰ বাবে এয়া মই কেৰাহীত তেল গৰম কৰি লৈছোঁ, ইয়াতে মই অকণমান পাঁচফোৰণ দি দিছোঁ, তেজপাত আছিলে ইয়াতে মই পিঁয়াজ দি দিছোঁ, ইয়াতে মই আদা নহৰু পেষ্ট বনাই থৈছিলোঁ সেয়াও দি দিম, সেয়াও দি দিছোঁ। ইয়াতে মই হালধি দি দিম, মই হালধি দি দিলোঁ। এতিয়া
ইয়াতে মই কুচিয়া মাংসখিনি দি দিম। দি লৈ ধুনীয়াকৈ ভাজি পেলাম। ইয়াতে মই অকণমান জিৰা পাউডাৰো দি দিছোঁ আৰু অকণমান ধনিয়া পাউডাৰো দি দিছোঁ। এইখিনি মই অলপ দেৰি ৰঙচুৱা হোৱালৈকে ভাজিম। এয়া ৰঙচুৱা হৈ গৈছে, এতিয়া মই ইয়াতে কাটি ৰখা আলুখিনি দি দিছোঁ। ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিছোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ। এতিয়া ইয়াতে মই পানী দি দিম। এতিয়া ইয়াতে মই পানী দি দিছোঁ, পানী দি এতিয়া উতলিবলৈ দিম। মোৰ কুচিয়া মাংস হৈ গৈছে, এয়া দেখিছে। এতিয়া মই গেছটো অফ কৰি দিম। চাওক, এয়া মোৰ কুচিয়াৰ মাংস হৈ গৈছে, দেখিছে। মই বহুত বেছি জুলীয়া কৰা নাই, অলপ জুলীয়া কৰিছোঁ, দেখিছে কি সুন্দৰ। এয়া মানুহজনে কঠীয়া তুলি আছে, এইফালে দুগৰাকীয়ে ৰুই আছে, ৰোৱনী ইফালে চাৰিগৰাকীয়ে ৰুইছে, সেইফালে দুগৰাকীয়ে ৰুইছে। এতিয়া মোৰ ভাত যিহেতু হৈ গৈছে, এতিয়া মই ভাত খাবলৈ মাতিম ৰোৱনীকেইগৰাকীক। এতিয়া মই এই ৰোৱনীকেইগৰাকীক ভাত খাবলৈ মাতিম। দুগৰাকীয়ে অৱশ্যে ভাত নাখায়, ৰুটি খাব, তেওঁলোকৰ কাৰণে ৰুটি বনাই থৈছোঁ। এতিয়া মই এওঁলোকক মাতিবলৈ যাওঁতে এটা বস্তু দেখিলোঁ, কিনো বস্তু দেখিলোঁ, আপোনালোককো দেখুৱাওঁগৈচোন বলক, কিনো মই দেখিলোঁ বস্তুটো। এয়া কি চাওক, ৰোৱনী মই ভাত খাবলৈ মাতিবলৈ আহি এয়া কি দেখিলোঁ, দেখিছে, এয়া হৈছে ডাউক চৰাই ডিম হয়। ফুটুকা দুজোপামান আছে, তাৰ মাজতে এয়া ডাউকে ডিম দি থৈছে। আগতে অৱশ্যে মই দেখি পোৱা নাই, আজি প্ৰথম দেখিছোঁ, সেইবাবে আপোনালোককো দেখুৱাইছোঁ। এয়া দেখিছে কেনেকৈ ডিমকেইটা পাৰি থৈছে চৰাইজনীয়ে। চৰাইজনী নাই অৱশ্যে, ডিমকেইটা পটককৈ চকুত লাগিলে, সেইবাবে ভিডিঅ' কৰি থ'লোঁ আৰু আপোনালোককো দেখুৱাই দিলোঁ। ডাউক চৰাই ডিম যদি দেখা নাই চাই লওক। এয়া হৈছে মোৰ মাগুৰ মাছৰ জোল, পিয়ালি পালেং দি বনোৱা। এয়া মাগুৰ মাছৰ জোল এটা ৰেচিপি হ'ল, আৰু মই বনাই থৈছোঁ কুচিয়া মাংসৰ এটা ৰেচিপি। এয়া হৈছে কুচিয়া মাংসৰ ৰেচিপি, এয়া বনাই থৈছোঁ। মোৰ ভাত যিহেতু হৈ গ'ল, এতিয়া মই ভাত খাবলৈ দিম। ভাত খোৱা ভিডিঅ'টো বাৰু আপোনালোকক নিদিওঁ, বেয়া নাপাব। এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবচোন। যদি ভাল পালে লাইক কমেণ্ট কৰিব, আৰু যদি আপোনালোকে মোৰ ভিডিঅ' প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ।